পুৱতি নিশা গহপুৰৰ আখৈ ফুটাত এজাক বন্য হস্তিয়ে বহু কৃষকৰ ধান খেতি অনিষ্ট কৰি পেলালে। আৰু যিহেতু আজি দীপাৱলী, সেই উদ্দেশ্যে তেওঁলোকৰ মনত কিন্তু আনন্দ নাই, কাৰণ পুৱতি নিশা বন্য হস্তিৰ যাকে এফালৰ পৰা কেইবা বিঘা মাটি বহু কৃষকৰ অনিষ্ট কৰি পেলালে। বহু কষ্ট কৰি তেওঁলোকে কৃষি কাৰ্য কৰিছিল আৰু এনেদৰে এতিয়া পথাৰ দৰালৈ আহি নিজৰ ধানখিনি থানঠিত লগাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিলে। সুন্দৰকৈ লহপহকৈ ধান ওলাইছিল আৰু বহু আশাৰে বহু টকা পইচা খৰচ কৰি এইসকল কৃষকে গহপুৰৰ আখৈ ফুটাৰ বহু কষ্ট কৰি ধান খেতি কৰিছিল, কিন্তু বন্য হস্তিৰ এটা বৃহৎ জাকে আহি পুৱতি নিশা শেষ কৰি পেলালে। আৰু যিহেতু আজি দীপাৱলী আছিল, দীপাৱলীৰ আনন্দ উল্লাসৰ মাজত তেওঁলোক থাকিলহেঁতেন, কিন্তু এতিয়া নিজৰ পথাৰত এনেদৰে আহি কিন্তু ধানখিনি ঠিক ঠাক কৰিবলগীয়া হৈছে। অকণ আগবাঢ়ি আহিব, আপোনালোক কথাও পাতিম আমি, কাৰণ আজি দীপাৱলী আছিল, যথেষ্ট আনন্দ ফূৰ্তি কৰিলেহেঁতেন, কিন্তু তেওঁলোকৰ মনত এতিয়া দুখ, কাৰণ পুৱতি নিশা বৃহৎ বন্য হস্তিৰ যাকে এফালৰ পৰা শেষ কৰি পেলালে। মই আপোনালোকৰ লগত কিছু কথা পাতিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ। কি গাঁও এখন? আখৈ ফুটা। খেতি কি হ'ল? খেতি অনিষ্ট কৰিলে, ইমান কষ্টৰে ৰোৱা হৈছিলে, পুৱতি নিশা বনহস্তি আহি ধ্বংস কৰি পেলাইছে আৰু। কিমানমান হাতী আহিছিলে? অনুমানিক 40-50টাৰ ভিতৰতে হ'ব লাগিব, কাৰণ ইমানখিনি জেগা হেৰি হৈছে। এতিয়া পথাৰলৈ আপোনালোক আহিছে, কি কৰিছে? এয়া ধানখিনি অলপ উঠাই দিছো, খিনি অলপ দাঙি দিছো। এতিয়া কি হ'ল, ধানখিনি কি হ'ল? গছকি মেলি খাই এক ফেনেকি দিছে আৰু। বহুত কৃষকৰ, বহুত বহুত লোকৰ একেই অৱস্থা। দীপাৱলী এতিয়া মনাই নহব, দুখৰ বেদনা আৰু কি কমনো। আজিতো দীপাৱলী, দীপাৱলী দীপাৱলী গ'ল আৰু। নিশ্চয়। মই আপোনাৰ ওচৰলৈ আহিছো। খেতি কিমানমান ৰাইজৰ খেতি অনিষ্ট কৰিলে? খেতি বহুত কৰিলে, খেতি বহুত মানুহৰে বহুত নষ্ট কৰিলে আৰু। আজিতো দীপাৱলীও আছিল, আজি দীপাৱলীও ঘৰতে ইয়াৰ ল'ৰা ছোৱালী এৰি ধানত ধান উঠাবলৈ আহিছো আৰু। পানীত পৰিলে পতানে হৈ যাব গোটেই ধান, সেইকাৰণে চব ল'ৰা ছোৱালী লৈ আহিছো। দীপাৱলী আনন্দ নাই আৰু? আজি দীপাৱলী আনন্দ নাই। অকমান আপুনিও আহিব এইফালে, যিহেতু সুন্দৰকৈ ধানে থোক মেলিছিলে এয়া, আৰু এইসমূহ ধান বহু কষ্ট কৰি হাজাৰ হাজাৰ টকা খৰচ কৰি এইসকল কৃষকে কৰিছিল, কিন্তু কি হ'ল এতিয়া? এতিয়া ৰাতি হাতী আহি চব খাই মেলি ধ্বংস কৰি গুচি গ'ল। বহুত বহুত খেতি কৰিছিলোঁ আমি, কিন্তু এয়া চাওক, চব ধ্বংস কৰি দিছে আৰু হাতীয়ে খাই। বন বিভাগৰ লোকক আপোনালোকে দেখা পাই নাই যেতিয়া বন্য হস্তি সমূহ ইয়াত ওলাই? বন বিভাগৰ লোক আহে নাই? নাহে, নাহে, কোনো নাহে, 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 কোনো নাহে। বহুত খেতি অনিষ্ট কৰি দিছে ইয়াত। এতিয়া ৰাইজে খেদিবলগীয়া হয় নেকি? ৰাইজে ৰাতি খেদিবলগীয়া হয় আৰু, ভয় লাগে, তেওঁ আহো আৰু। নিশ্চয়। এইসকল হৈছে কৃষক আৰু আজি যিহেতু দীপাৱলী আছিল, দীপাৱলী সকলো ফালে দীপাৱলীৰ উৎসাহ আনন্দ পোহৰৰ উৎসৱ, দীপাৱলীক লৈ সকলো ব্যস্ত, কিন্তু গহপুৰ আখৈ ফুটাৰ এইসকল কৃষক কিন্তু এতিয়া ব্যস্ত খেতি পথাৰত, কাৰণ আশাৰে কৰা সপোনৰ খেতিডৰা বন্য হস্তিয়ে এফালৰ পৰা নিঃশেষ কৰি পেলালে গহপুৰ আখৈ ফুটাৰ বহু কৃষক পৰিয়ালৰ খেতিসমূহ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।